গাইজ মই আহি গ'লোঁ পৰাগত ঘৰত। পৰাগে মানে ওলাই আছে এতিয়ালৈকে, সেই ভিতৰত সোমাই আছে, ওলাই আছে, সোনকালে কৰিব কৈছে। মই দেখাইছোঁ সিহঁতৰ মানে চব্জি বাৰীখন চাব সৰু মানে, তথাপিও পাছফালে দেখিছে কিমান ধুনীয়াকৈ কবি চবি খেতি লগাই থৈছে। গাইজ এতিয়া তেলটো ভৰাই লওঁ, আমি পূৰা ফুল টেংকি কৰি লওঁ, বিকজ বহুত দূৰ যাব লাগিব, সেইকাৰণে মানে কোনো ৰিস্ক ল'ব নোৱাৰি। তো ভৰাই লওঁ, এতিয়া ডিপুত আহিছোঁ, এতিয়া এনাইল ডিপু। আও হৰি আও ৰাম, আৰম্ভ কৰিছোঁ আৰু দেই। তো হেল্ল' গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল অপূৰ্বাজ লাইভ। তো এতিয়া আপোনাৰ বাজিছে 7:30। তো আমি গৈ আছোঁ টিপামলৈ। টিপামলৈ আগতে এবাৰ গৈছোঁ যদি, এবাৰ আকৌ ওলালোঁ পৰাগৰ লগত। পূৰা সোনকালে উঠিলোঁ 5:00 বজাতে, কাৰণ ই মানে বৰবাদ কৰিলে। আজি 6:00 বজাতে মানে যাম বুলি ক'লে, 6:00 বজাত যামেই মানে ঘৰৰ পৰা ওলাই আহিম বুলি ক'লে। তো সেইকাৰণে মানে মই 5:00 বজাতে উঠি গা চা ধুই একদম মানে ঠাণ্ডাত মানে কঁপি কঁপি গা ধুইছোঁ মানে 5:00। কিন্তু ওলাইছে এতিয়া 7:30, বহুত দেৰি হৈ গ'ল মানে, ই দেৰি কৰিলে একচুৱেলি, মইতো ওলাই মেলি ৰেডি। এটা কথা কি জানে গাইজ, এই মৰ্ণিং টাইমত বাইক চলাই কিনে মজা লাগে মানে, পুৰা খালী ৰাস্তা। এতিয়া 7:30 বাজিছে পুৰা মৰ্ণিং মৰ্ণিং, ৰাস্তাটো পুৰা ক্লিয়াৰ, আৰু ৰাতিপুৱা টাইমত মানে মানুহৰ এনাৰ্জেটিক হৈ থাকে, বহুত মানে এনাৰ্জিটো মানে থাকে। তো সেইকাৰণে এইটো টাইমত বাইক চলাই বা যিকোনো কাম কৰিলে মানে ভাল। সেইকাৰণে যিমান পাৰে মানে ক'ৰবাত ৰাইড চাইড কৰিব হ'লে ৰাতিপুৱাৰ পৰা সোনকালৰ পৰা ষ্টাৰ্ট কৰিলে, যিমানে সোনকালৰ পৰা ষ্টাৰ্ট কৰিব লাগে মানে কৰিব পাৰে সিমানে মানে ভাল হ'ব। তো গাইজ এতিয়া আমি মানে বেলেগ এটা ৰাস্তা দি আহি গ'লোঁ গাভৰু দলং। তো আজি একেটা দিনতে আমি ৰাইডটো কৰিছোঁ, মানে টিপামো যাম, গাভৰু দলঙো যাম, তাৰপিছত আপোনাৰ হেৰিয়ত এইটো সীতাকুণ্ডতো যাম। তো এতিয়া গাভৰু দলং গৈ আছোঁ, গাভৰু দলং পামগৈ আৰু, বহুতো আছে অভিযান মানে দুলীয়া জানে পোৱাগৈ নাই। তো গাভৰু দলঙত সোমাই কেনে তাৰপিছত আমি টিপাম যামগৈ। তো ৰাস্তাটো চাওক কিমান ধুনীয়া, ৰাস্তাটো মানে ভাল লাগিছে, পুৰা বাইক চলাই কিনে মজা লাগিছে, একদম মানে মজা ৰাস্তা। তো গাইজ অলপ মানে কনফিউজনত পৰি গৈছোঁ গাভৰু দলঙৰ ৰাস্তাটো। তো এফালে এটা ৰাস্তা আছে না, আগতো এটা ৰাস্তা আছে, তো তাকে দাদাজনক সুধি লওঁ। তো 10:00 বাজিব হ'ল আৰু। তো এতিয়া আমি ইয়াতে দাদাৰ তাতে সোমাইছোঁ, অলপ বইল ডিম খাই লওঁ। তো এফালে এতিয়া গাভৰু দলং বেছি দূৰ নাই, পামগৈ আৰু। তো মানে সুধি সুধি মেলি এতিয়া লাষ্টত পাইছোঁহি আৰু। গাইজ গৈ আছোঁ আমি এতিয়া গাভৰু দলঙৰ মানে সোমাই যোৱাটো অলপ ভিতৰলৈ, সোমাই যোৱা ৰাস্তাটো অলপ কেঁচা, তো কেঁচা মানে এইটো হেৰি ব্লক ভিতৰত দিয়া আৰু হাবি জংঘল টাইপ। তো মাজে মাজে বেছি দূৰ নাই, ইয়াৰ পৰা 300 মিটাৰমান। তো হেল্ল' গাইজ, উই আৰ হিয়েৰ, আমি পাই গ'লোঁ সেই গাভৰু দলং। সেয়া এতিয়া গাভৰু দলঙৰ ওপৰত উঠি যাম। তো এখন গাভৰু দলঙৰ বিষয়ে মানে এইবিলাক লিখা আছে, মই বিশেষকৈ নাজানো, তো আপোনালোকক দেখাই দিছোঁ, নিজে চাই লওক। 1976ত এখন বনাইছিলে, দৈৰ্ঘ্য হৈছে 700 মিটাৰ আৰু মুঠ খুঁটা আছে 11টা। অনুগ্ৰহ কৰি দলঙৰ সৌন্দৰ্য আৰু ইয়াৰ প্ৰাকৃতিক পৰিৱেশ সুস্থ আৰু সুন্দৰ কৰি ৰাখোঁ, আহক সংৰক্ষিত। ব'লক এতিয়া উঠি যাওঁ আপোনালোক, আহক। চ' গাইজ এইটো চাওক, জুই জুই কেনেকৈ ওলাই আছে, অইল খাটৰ নিচিনা, কি হয় নাজানো ইয়াত, কি জ্বলি আছে। বাট এইটো গাভৰু দলঙৰ পৰা আমি মানে পটকে ফালে দেখিলোঁ কিমান ডাঙৰ ডাঙৰকৈ জুই জ্বলি আছে, চাওক। কিবা অইলৰ কিবা হ'ব চাগে, বহুত দূৰত আছে, মই জুম কৰি কিনে আপোনালোকক দেখাই আছোঁ। মানুহে ইখন গাঁৱৰ পৰা এফালে সেই চাইকেল টাইকেল অনা নিয়া কৰিব পাৰে আৰু। তো গাইজ ফাইনেলি দলঙৰ ওপৰত। তো আপোনাৰ দেখাইছোঁ পৰাগ তলতে থাকি আহিলে, সি দলংখন আপোনালোকে দেখিব পাৰে পুৰা চিধা, মানে ইমূৰৰ পৰা সিমূৰলৈ পুৰা দেখি থাকে চিধা, এটা ইউনিক ষ্টাইলত বনাই থৈছে এইটো মানে। আৰু ইয়াৰ নামটো গাভৰু দলং কিয় হ'ল মই বিশেষকৈ নাজানো, তেনেকৈ এনেই কোৱা শুনিছোঁ মানে ইয়াত কোনোবা গাভৰু ছোৱালী, বাট সেইবোৰ মই ট্ৰাষ্ট নকৰোঁ বিশেষকৈ, সেইকাৰণে আৰু আপোনালোককো কোৱা নাই। তো কোনোবাই যদি সঁচাকৈ যদি ইয়াৰ ৰিয়েল ষ্টৰিটো যদি জানে তেনেহ'লে জনাবচোন মানে। আৰু সেইফালে দেখিছে নাই আপোনালোকে, জুই জ্বলি আছে, বহুত ডাঙৰকৈ জুই জ্বলি আছে, মানে কিহৰ জুই নাজানো এইটো, মই আপোনালোকক তলৰ পৰা দেখাইছিলোঁ যে জুম কৰি কেনে, তো সেইটোৱে জুই কুৰা, বহুত ডাঙৰকৈ জ্বলি আছে। এতিয়াও চাই লওক, পানী হ'লে মানে তললৈ আপোনালোকে মানে চাব নোৱাৰিব মানে, মূৰ চুৰ ঘূৰাই যাব, বিকজ পুৰা তলত পানী, আৰু ইয়াত মানে গাৰ্ড চাৰ্ড সিমান নাইতো। নৈৰ পৰা বালি নি আছে হয়তো, সেইফালে জে চি বি লাগি আছে, জে চি বি ইয়াত বালি উঠাই আছে, বালি নৈখন যিহেতু শুকাই গ'ল ইয়াৰ পৰা বালিবিলাক লৈ গৈছে এনেকৈ চব। গাইজ এখন নদীখন হৈছে দিহিং নদী, দিহিং নদীৰ ওপৰত এখন গাভৰু দলংখন আছে। গাইজ আচলি এডভেঞ্চাৰ দেখোঁ মানে এডোখৰ মানে পুৰা এডোখৰ পানী আছে, তোৰটো পানী পুৰা ভয় লাগে মানে, আৰু তললৈতো চাবই নোৱাৰে, যিসকলে মানে হাইটলৈ ভয় কৰে সিহঁতে আৰু চাব নোৱাৰে মানে। আৰু এইখন এডুত
জালনা দি মানে এখন জালনা ওপরতে আমি খোজকে গৈ আছো। তো ইয়ার তলত দি সব এখন মানে ফুটা ফুটা আছে যে সেখানে মানে তলত কি আছে দেখি দেখি পাওয়া যায় মানে সেই কারণে আক কি ওপর আছো বই আক ৰখি ললি যে আমাৰ দাঙি নিমা তোক আমি গাভৰু দলঙৰ পৰা এতিয়া ওলালো নামি আহিলো। তো এতিয়া হেৰিয়ত যাম বুলি আহিছো আপোনাৰ সাসনি মেৰবিল। তো আপোনালোকে চাই থাকক, দেখাই আছো আপোনালোকক। গাইছ এতিয়া গৈ আছো সাসনি মেৰবিল। তো 7 কিলোমিটাৰ আছে এফালে এইটো ৰাস্তাদি। তো গৈ গাইছ নাও গোইং টু সাসনি। সাসনিলৈ গৈ আছো। আজি দিনটো মানে এনেকৈ পুৰা ঘূৰিয়ে ফুৰিম আৰু। তো গাইছ এখন মেৰবিলখন পাই গ'লো। মেৰবিলখন মানে আপোনাৰ এখন গাঁওখনৰ নামেই মেৰবিল। তো গাইছ আমি মেৰবিলৰ ভিতৰত সোমাই আহিলোঁ মানে মেৰবিল গাঁওখনত। তো চব ইয়াতে অলপ দেৰি ৰখিছোঁ মানে ইমান ধুনীয়া মানে গাঁওখন। সঁচাকৈ মেৰবিল সাসনি গাঁওখন মানে বহুত ধুনীয়া। আৰু সেইফালে আপোনাৰ দেখিছে সেইফালে বিলত হেৰি কৰি আছে কিবা মাছ ধৰি আছে নেকি। আৰু সেইফালে দূৰত আপোনাৰ মহ চৰি আছে। ধুনীয়া পূৰা শান্ত পৰিৱেশ। সেইকাৰণে গাঁওবিলাক মানে সেইকাৰণে মানে ভাল জেগাত আহিলে মানে বহুত শান্তি পিচফুল মানে শান্তি অনুভৱ কৰা যায়। আমি বেছি দেৰি নকৰোঁ, ইয়াতে এনেই অলপ দেৰি ৰখিলোঁ। বহুত দেৰি বাইক চলাই চলাই আহিছোঁ, এতিয়া আকৌ যাওঁ পাৰ্কখনত। মানে মেইন পাৰ্কখনেই আৰু মেইন আৰু মেৰবিল বুলি ক'লে সেই পাৰ্কখনলৈ আহে চাবলৈ। তাৰপৰা গাঁওখনো ধুনীয়াৰ কাৰণে আৰু ইয়াত টুৰিষ্ট স্পট বনি গৈছে। গাঁৱৰ ভিতৰৰ ৰাস্তা দি আহি গৈছোঁ। লাইফত এইবোৰতকৈ আৰু বেলেগ কি মজা আছে হয় নাই? গাঁৱৰ সেইবোৰতকৈ মানে এনেকুৱা জেগাত আহিব লাগে শান্তি মানে এনজয় কৰিবৰ কাৰণে। তো এইটো আমি মেৰবিলৰ কি কয় মেৰবিল পাৰ্কখনৰ গেটখন পামগৈ। আৰু ৰাস্তাটো চাওক কিমান ধুনীয়া, চাইডে চাইডে গছবিলাক পূৰা শুকান হৈ আছে এতিয়া। আৰু এফালে এখন বিলখন মানে মেৰবিলখন। তো এই বিলখনৰ নামৰ পৰাই এইটোৰ নামটো হৈ গ'ল মানে। গাইছে এখনে মেৰবিল মেৰবিল পৰিৱেশ পৰ্যটন প্ৰকল্প। তো এখন গেটেদি এতিয়া টিকেট কাটি কেনে ভিতৰত সোমাই যাব লাগিব। ইয়াৰ ভিতৰতে পাৰ্কখন আছে। কেইটো আগে টিকেট 50 গাইছে গৈ আছোঁ মেৰবিলৰ গেটখনৰ ভিতৰত সোমাই আহিলোঁ। এতিয়া কাৰণ এটা ঠাণ্ডা লাগি গৈছে মানে গছ গছনিবোৰ আছে যে একচুৱেলি পূৰা ঠাণ্ডা মজা বতাহ মাৰিছে। আৰু এইফালে চাওক মহ চৰি আছে। সেইবিলাকে হৈছে প্ৰকৃতিৰ আচলি সৌন্দৰ্য। গাইছ বাইকখন ইয়াতে পাৰ্কিং কৰি ল'লোঁ। পাৰ্কিং কৰিবলৈ ধুনীয়া ব্যৱস্থা কৰি দিছে এইটো ঘৰ এইফালে। তাৰপিছত আমি এতিয়া এইফালে সেইফালে সোমাই যাম। তাৰপিছত শিক্ষামূলক ভ্ৰমণ এখন কোনোবা স্কুলৰ পৰা আহিছে চাগে, মৰাণ টাউন মধ্য ইংৰাজী বিদ্যালয়। আমি সোমাই যাম এইখন গেটেদি। মোৰ বেগত কেমেৰা চেমেৰা আছে, ঠিক আছে। গাইজ ফাইনেলি সোমাই আহিলোঁ মেৰবিলৰ পাৰ্কখনত। তো আমাক মানে ভিতৰত বেগ চেগবোৰ আনিব নিদিয়ে, এলাউ নকৰে বোলে। তো বেগ চেগবিলাক থৈ আহিলোঁ, কেমেৰাটো লৈ আনিব ক'লে। তো কেমেৰাটো লৈ আহিলোঁ। এইবিলাক ডাষ্টবিন এনেকৈ বাঁহৰ এনেকৈ থৈ দিছে তো লেতেৰা নকৰিবৰ কাৰণে, বহুত চাফ চিকুণকৈ ৰাখিছে। তো গাইজ এইখনে মেৰবিল পাৰ্ক। আৰু এইফালে কিবা মন্দিৰ এটা আছে, মহিমা মন্দিৰ। এইটো জলকোঁৱৰ মন্দিৰ বুলি লিখা আছে, বিশেষকৈ নাজানো। আৰু এইফালে আপোনাৰ এইটো সাসনি মেৰবিল পৰ্যটন প্ৰকল্পৰ এটি অৱলোকন ইয়াত দাঙি ধৰিছে। এখন ধুনীয়াকৈ মেৰবিল পাৰ্কবিলাক মানে আপোনাৰ চিলড্ৰেনৰ কাৰণে। আৰু এইবিলাক কিছুমান কটেজ বনাই থোৱা আছে ইয়াত। তো হয়তো এইবিলাক মানে হেৰিয়ৰ কাৰণে, গেষ্টৰ কাৰণে চাগে। তো ইয়াত আমি এটা ফটো মাৰিম। তো গাইজ এখন ওপৰত লিখা আছে মোৰ প্ৰিয় মেৰবিল, ইয়াত এনেকৈ বহি কেনে ফটো শ্বুট কৰিবৰ কাৰণে বনাই থৈছে।
আমি কেখনমান ফটো মাৰিলোঁ আপোনালোকে যদি চাব বিচাৰে তেনেহ'লে মোৰ ইনষ্টাগ্ৰামত চাব পাৰিব অপূৰ্ব এক্স বুলি আছে তলৰ ডেচক্ৰিপশ্যনত মোৰ ইনষ্টাগ্ৰামৰ লিংক আছে আপোনালোকে তাত ক্লিক কৰি কেনে ইনষ্টাগ্ৰামত গৈ কেনে মোৰ ফটোবিলাক চাই থাকিব পাৰিব গাইছ এখনে মেৰবিল পাৰ্ক ভিতৰত এফালে মানে ফুল চুল গছ চছবোৰ আছে আৰু বিশেষকৈ তেনেকৈ একো নাই এনে আৰু জেগাটো ধুনীয়া আৰু এফালে এইবিলাক আমাৰ 50 টকা টিকেট এনেই গ'ল চাগে এনেই তেনেকৈ চাবলগীয়া একো নাই বিশেষ ফুলো মানে ফুল চুল গছ চছ এইবোৰতো থাকেই আৰু মানে তো আমি মানে অকল ফুলখিনি চাবলৈ 50 টকা দি ইমান দূৰৰ পৰা অহা হ'ল আৰু গাইছ এইটো ভিডিঅ' ইমানতে সমাপ্ত কৰিছোঁ মানে আমি এতিয়া যাম আপোনাৰ টিপাম আৰু চিতাকুণ্ডলৈ যাম তো সেইটো সেইখিনি ভিডিঅ' মানে ইয়াৰ লগতে নিদিওঁ বিকজ এইটো ভিডিঅ' বহুত দীঘল হৈ গ'ল তো আপোনালোকৰ ব'ৰিং হৈ যাব পাৰে তো সেই সেইকেইটা ভিডিঅ' মানে বেলেগকৈ দিম আপোনালোকে চাই থাকিব তো আজিলৈ ইমানতে সমাপ্ত কৰিছোঁ বাই বাই গাইছ আৰু নেক্সট ভিডিঅ' আহি আছে টিপাম আৰু চিতাকুণ্ডৰ তো ভিডিঅ'খিনি চাবলৈ আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো আৰু বেল একাউণ্টটো ক্লিক কৰি অল কৰি দিব তো বাই বাই